সামাজিক মাধ্যমত পোষ্ট দি জেলত থকা সকললৈ হকা উচ্চতম ন্যায়ালয়ৰ সকলোৰে গুছৰ প্ৰত্যাহাৰৰ নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ে গুছৰ ৰুজুভা সকলে পাব মুক্তি যি সকল তথ্য প্ৰযুক্তি আইনৰ দফা 66 কৰ অধীনত গুছৰ ৰুজু হৈ আছে তেওঁলোকে মুক্তি পাব 3 সপ্তাহৰ ভিতৰত গুছৰ সমূহ প্ৰত্যাহাৰৰ নিৰ্দেশ দিয়া হৈছে বুধবাৰৰ শুনানি দেশৰ মুখ্য ন্যায়াধীশে সকলো মুখ্য সচিবক এই নিৰ্দেশ প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে 2015 চনতে 66 ক বাতিল কৰিছিল এই ধাৰাই সংবিধান প্ৰদত্ত মুক্ত অভিব্যক্তিৰ অধিকাৰ খৰ্ব কৰিছে পুনৰবাৰ কৈছো সামাজিক মাধ্যমত পোষ্ট দি জেলত থকা সকললৈ হকা প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে সকলোৰে গুছৰ প্ৰত্যাহাৰৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ে গুছৰ ৰুজু হোৱা সকলে মুক্তি পাব যি সকল তথ্য প্ৰযুক্তি আইনৰ দফা 66 কৰ অধীনত গুছৰ ৰুজু হৈ আছে তেওঁলোকে মুক্তি পাব 3 সপ্তাহৰ ভিতৰত গুছৰ সমূহ প্ৰত্যাহাৰৰ নিৰ্দেশ দিয়া হৈছে বুধবাৰৰ শুনানি দেশৰ মুখ্য ন্যায়াধীশে সকলো মুখ্য সচিবক এই নিৰ্দেশ প্ৰদান কৰিছে আৰু ভূপেন হাজৰিকাৰ স্মৃতি ৰক্ষা সমিতি দৰঙৰ উদ্যোগতো ভূপেন হাজৰিকা দিৱস স্মৰণ কৰা হৈছে মঙলদৈতো ভূপেন ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ 96 সংখ্যক জন্ম জয়ন্তী পালন কৰিছে স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত প্ৰভাত ফেৰি উলিওৱা হৈছে ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি ৰক্ষা সমিতি দৰঙৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে এই জন্ম জয়ন্তী পালন কৰা হৈছে আৰু কোৱাৰ ভাগত উলিওৱা এয়া প্ৰভাত ফেৰি প্ৰথম কাৰ্যসূচী হিচাপে প্ৰভাত ফেৰি আয়োজন কৰিছে আৰু এই সময়ছোৱাত সুধা কণ্ঠ গীত গাই এই প্ৰভাত ফেৰি কৰা হৈছে আৰম্ভ কৰা হৈছে কোৱাৰ ভাগতে ডক্টৰ ভূপেন হাজৰিকা উদ্যানৰ পৰা আৰম্ভ কৰা প্ৰভাত ফেৰি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে গৈ মঙলদৈ চহৰৰ মাজমজিয়াৰে পুনৰ ডক্টৰ ভূপেন হাজৰিকা উদ্যানত শেষ হয় ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ কালজয়ী গীত পৰিৱেশন কৰি চহৰৰ মাজমজিয়াৰে প্ৰভাত ফেৰিৰে স্মৰণ কৰা হয় সুধাকণ্ঠগৰাকী উপস্থিত থাকে ভূপেন হাজৰ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ সভাপতি গুৰুজ্যোতি দাস আৰু লগতে ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি দৰঙৰ সদস্যসকল আগবঢ়াম নৱজ্যোতি মহন্তৰ প্ৰতি নিশ্চয়কৈ আজি সুধাকণ্ঠ ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ উপজা দিন আৰু 96 সংখ্যক উপজা দিন পালন কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰভাত ফেৰিৰ আয়োজন কৰিছে মঙলদৈ চহৰৰ মাজমজিয়াৰে দেখুৱাইছে এয়া মঙলদৈ দৃশ্য আৰু মঙলদৈত দেখিবলৈ পাইছে ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত প্ৰতি বছৰে ধৰি এইধৰণে প্ৰভাত ফেৰি আয়োজন কৰিছে ভূপেন হাজৰিকাৰ যি কালজয়ী গীত এই গাঁথসমূহ পৰিৱেশন কৰি তেওঁলোকে এই প্ৰভাত ফেৰি অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আমি গীতৰ মাজলৈকে যাওঁ মঙলদৈ তোমাৰ নাম হওক মংগল তোমাৰ মঙলদৈ তোমাৰ নাম হওক মংগল তোমাৰ উপজা দিন মঙলদৈ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিখনে তেখেতৰ উপজা দিন প্ৰতি বছৰে আমি আয়োজন কৰি আহিছোঁ আৰু এইবেলি আমি 96 সংখ্যক সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ উপজা দিন পালন কৰিব লৈছোঁ আজি এই উপজাত তেখেতলৈ শ্ৰদ্ধা নিবেদিছোঁ তেখেতৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেওঁ য'তে নাথাকক সুখলে থাকক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ভূপেন হাজৰিকা অসমীয়া জাতিৰ সত্তা স্বাভিমান আৰু আজি যদি বিশ্বৰ বুকুত কোনো অসমীয়া জাতিক চিনিবলৈ সক্ষম হৈছে পুৰাগণ ডক্টৰ ভূপেন হাজৰিকাৰ কাৰণে চিনিবলৈ সক্ষম হৈছে আৰু ভূপেন হাজৰিকাদেৱ অসমীয়া জাতিৰ তেজৰ হিৰে হিৰে বৈ আছে খিচৰিত হৈ আছে আৰু ভূপেন হাজৰিকাৰ যিবোৰ কালজৰী গীত আছিল এই গীতবোৰ আচলতে আমাৰ নতুন প্ৰজন্মইও শুনিব লাগে শুনি এই গীতৰ কি গভীৰতালৈ যাব লাগে যি শব্দ প্ৰয়োগ কৰিছে সুধাকণ্ঠ ভূপেন হাজৰিকাৰে অসমত তেনেকুৱা আজি কোনো গীতিকাৰ বা কোনো এনেকুৱা শিল্পী ওলোৱা নাই যে তেখেতৰ দৰে গীত লিখিছিল বা গীত গাইছিল আৰু এই কালজৰী গীতবোৰক আমি আজি প্ৰভাত ফেৰি ৰাতিপুৱা আৰম্ভ কৰিলোঁ এই প্ৰভাত ফেৰিৰ পিছতেই 9:30 বজাত পতাকা উত্তোলন তাৰপিছতেই আমি সুধাকণ্ঠ ভূপেন হাজৰিকাৰ গীতবোৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে সকলোৰে উপস্থিতি কামনা কৰিছোঁ